দুবাৰাতি বিহু এটা নতুন মানে ইনিশিয়েটিভ লৈছে আৰু তেওঁলোকৰ বিহু তেওঁলোকৰ সংযোজন দুবাৰাতি বিহু এটা নতুন মানে ইনিচিয়েটিভ লৈছে আৰু তেওঁলোকৰ বিহু তেওঁলোকৰ সংযোজন আৰু বিশেষকৈ নাচনীসকলৰ যি সংযোজন সেইটো বহুত ভাল লাগিছে। আমি আশা কৰিছোঁ তেওঁলোকে ভৱিষ্যতে আৰু উজ্জ্বল কৰিব পাৰিব, গাঁওখনক নিজকে আৰু আগুৱাই লৈ যাব পাৰিব। আমাৰ অসমীয়া
বিহু সংস্কৃতি ধৰি ৰখাত বেলগাৰী গাঁৱে এটা উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছে। ধন্যবাদ ধন্যবাদ আপোনালোকৰ শুভেচ্ছা জনাইছোঁ। আমি সকলোকে শুভেচ্ছা জনাইছোঁ। ধন্যবাদ ধন্যবাদ।